নয়ডার এই টুইন টাওয়ার মাত্র 12 সেকেন্ড, আর 12 সেকেন্ডতে বিস্ফোরণত খহি পড়ব দ্বৈত অট্টালিকা। এই টুইন টাওয়ার দুটা অট্টালিকা 32 মহলীয়া পেক্স, আর আনটো হয়েছে 29 মহলীয়া শিয়ান। দুটা অট্টালিকা নির্মাণ করা হয়েছিল সরকারি নিয়ম ভঙ্গ করে। সরকারে যে নির্দিষ্ট মহলার নির্ধারিত করেছিল, সেই নির্দিষ্ট মহলার পরিবর্তে অবৈধভাবে 14 মহলার পরিবর্তে এই কোম্পানিয়ে নির্মাণ করেছিল এই দুইটা টুইন টাওয়ার 40 মহলীয়াকৈ। আর যার বাবে নাকি এটা ধ্বংসস্তূপত পরিণত করা হব টুইন টাওয়ার। নির্মাণ কার্য সম্পূর্ণ নোহাকৈ, এটা গুরুত্বপূর্ণ খবর যে নির্মাণ কার্য সম্পূর্ণ নোহাকৈ 633টা কোঠা ফ্লেটও ইতিমধ্যে বুক করা হয়ে গেছিল। এটি এলাহাবাদ উচ্চ ন্যায়ালয় আর উচ্চতম ন্যায়ালয়ের নির্দেশত ধ্বংস করার বাবে সাজু হয়েছে টুইন টাওয়ার। আমি আপনাদের পরিবেশ দেখাই আছো, আর আমি প্রাগ নিউজত সবিস্তারে সেই বাতরি উপস্থাপন করবলে চেষ্টা করি। মাজত মাত্র কেটামান মুহূর্ত, আজি 28 আগস্ট, ভারতবাসী পূর্বতে কেতিয়াও নেদেখা একটা দৃশ্য প্রত্যক্ষ করবলে সক্ষম হব, দেখবলে পাব একটা ধ্বংসস্তূপত পরিণত হওয়া টুইন টাওয়ার। আটাইতো গুরুত্বপূর্ণ কথাটো যে টুইন টাওয়ারটা হয়েছে কুতুব মিনারতকৈ ওখ, যে নির্মাণ কার্য চলি থাকুতে 633টা ফ্লেট ইতিমধ্যে বুক করা হয়ে গেছিল। সরকারি যে নীতি নিয়ম আছিল, সেই নীতি নিয়ম উলঙ্ঘা করে নির্মাণ করার বাবে এই টুইন টাওয়ারটো ধ্বংসস্তূপত পরিণত করা হব। 14 মহলার বাবে নির্ধারণ করে দিয়া হয়েছিল, কিন্তু 14 মহলার পরিবর্তে 40 মহলাক নির্মাণ করা হয়েছিল। এই সম্পূর্ণ টুইন টাওয়ারটো নির্মাণ করতে খরচ করা হয়েছিল 300 কোটি টাকা। পূর্বতে ভারতে কেতিয়াও এনে ধরনের বিশাল আর সুউচ্চ অট্টালিকা ধ্বংস করা নাই। আর উল্লেখযোগ্য যে বিশ্বমানের প্রযুক্তির সহায়ের আজি সম্পন্ন করা হব অভূতপূর্ব এই ধ্বংস কার্য। মুম্বাইর ইডিফাইস ইঞ্জিনিয়ারিং কোম্পানিটে ধ্বংস করব এই টুইন টাওয়ারটো, আর এই কোম্পানিটির সঙ্গে সহযোগিতা আগবাব দক্ষিণ আফ্রিকার ফার্ম জেট ডেমোলিশনসে। আর এই যে দক্ষিণ আফ্রিকার কোম্পানির কথা আমি উল্লেখ করেছি এই মুহূর্তে, এই দক্ষিণ আফ্রিকার এই কোম্পানিটে ইয়ার আগর মুহূর্তে বিগত সময়সা দক্ষিণ আফ্রিকাত একটা খুব সুউচ্চ অট্টালিকা ধ্বংস করেছিল, আর সেই অট্টালিকাটোর উচ্চতা আছিল 108 মিটার। যে অট্টালিকা ধ্বংস করতে সেই দক্ষিণ আফ্রিকার যে কোম্পানিয়ে ধ্বংস করেছিল, এই মুহূর্তে যে ফার্ম জেট ডেমোলিশনস সেই কোম্পানিটে, সেই প্রতিষ্ঠানটে পূর্বতে ধ্বংস করা অট্টালিকাটোর উচ্চতা আছিল দক্ষিণ আফ্রিকাত 108 মিটার। আর সেই তুলনাতে এইবারের এই যে কুতুব মিনারকৈ ওখ যে অট্টালিকা ভারতবর্ষ ধ্বংস করা হব, নয়ডাস্থিত যে অট্টালিকা ধ্বংসস্তূপত পরিণত করা হব, তাক লৈ কিন্তু এক বৃহৎ প্রত্যাহ্বান আহি পৰিছে। কারণ কাষরিয়া যেসমূহ ঠাই আছে সেইসমূহ ঠাইত অত্যন্ত ঘন জনবসতিপূর্ণ, আর যেসমূহ আবাসিক এলাকা আছে সেইসমূহ এলাকাক এতিয়া খুব সম্পূর্ণরূপে ঢাকি পেলোৱা দেখিবলৈ পোৱা গৈছে। NDRF তৎপরতা আমি দেখিবলৈ পাইছোঁ পুৱাৰপৰা, প্রশাসনৰ তৎপরতা, যিসমূহ বাসগৃহত থকা লোক আছে সেইসমূহক তেওঁলোকক স্থানান্তৰ ইতিমধ্যে কৰোৱা হৈছে। পুৱা 7 বজাৰপৰা ব্যস্ততা, আর 7:30 বজালৈ প্রশাসনে একটা নির্দিষ্ট সময় বান্ধি দিছিল। আমি টেলিভিশন স্ক্রিনত মার্ক করে আপনার সেই সুউচ্চ অট্টালিকাটো দেখাই আছো, আর সমান্তরালক আমি আপনার দেখাই তার দাঁতি কাষরিয়া যেসমূহ বিল্ডিং আছে, দাঁতি কাষরিয়া যেসমূহ আবাসিক এলাকা আছে সেইসমূহ সম্পূর্ণরূপে ঢাকি দিয়া হয়েছে। কারণ এই যে অট্টালিকা ধ্বংস করা হব, এই অট্টালিকাটোত যেহেতু 3700 বিস্ফোরক ব্যবহার করা হয়েছে, যে বিস্ফোরক আসলতে ব্যবহার করার পাছত মাত্র 9 সেকেন্ড সময় লাগিব, 9-12 সেকেন্ড এই নির্ধারিত করা হয়েছে সময়। এই 9-12 সেকেন্ডের সেই সময়খিনি যেসমূহ কৃত্রিম যেখানে জাবর ওলাব সেই কৃত্রিম জাবরখিনে যথেষ্ট অসুবিধার সৃষ্টি করব, আর 7-90 দিনের ভিতর নয়ডাস্থিত যখন লোক আছে তেওঁলোকৰ কিন্তু শ্বাস প্রশ্বাসজনিত কিছু সমস্যা হওয়ার সম্ভাবনা আছে। আর সেয়ে নয়ডাস্থিত যখন চিকিৎসক আছে, নয়ডার বিশিষ্ট চিকিৎসক ইতিমধ্যে নয়ডাবাসীক সতর্ক করে দিছে, তেওঁলোকক বাহিরলৈ নোলাবলে সতর্ক করে দিছে। আমি আপনাদের দেখাই আছো এনে ধরনের বিশেষ পানির ব্যবস্থা করা হয়েছে, আর সকলো পথ সেই কুতুব মিনারতকৈ ওখ যে দুটা টুইন টাওয়ার কথা আমি আপনাদের দেখাই আছো এই মুহূর্তে, কিছু সময়ের পাছতে আপনাদের প্রাগ নিউজের টেলিভিশন স্ক্রিনত পোনপটিয়া সম্প্রচার দেখবলে পাব। 2:30 মিনিটের লগেলগে সেই খবরটির সন্দর্ভত সবিশেষ জানাই আছো। এই যেসমূহ এই টুইন টাওয়ারটির কাষত থাকা যেসমূহ পথ, সেই পথসমূহ এতিয়া যাতায়াত বন্ধ করে দিয়া হয়েছে, আর আকাশী পথসমূহ সুস্থির করে তোলা হয়েছে। কারণ কোনো ধরনের যাতে সেই ঠাইত উড়াজাহাজ উড়িব নোৱাৰে, উড়ানোর ক্ষেত্রে নিষেধাজ্ঞা জারি করা হয়েছে। 2:30 মিনিট মাত্র মাজত কেইটামান মুহূর্ত, আর তারপরে ভারতবাসীয়ে প্রত্যক্ষ করব এনে একটা দৃশ্য যেটা ভারতবাসীয়ে পূর্বতে কেতিয়াও দেখা নাছিল। আর এনে ধরনের সুউচ্চ অট্টালিকা পূর্বতে ভারতত ধ্বংস করা হওয়া নাছিল, কিন্তু কিয় ইমান কোটি টাকা খরচ করে নির্মাণ করা এই সুউচ্চ অট্টালিকাটো কিয় ধ্বংস করবলে লওয়া হয়েছে? কারণ এটাই, কারণ সরকারে যে নিষেধাজ্ঞা জারি করেছে সেই নিষেধাজ্ঞার ভিত্তিতে ধ্বংস করবলে লওয়া হয়েছে। এটা 14 মহলার অট্টালিকা নির্মাণের হে তেওঁলোকক সিদ্ধান্ত গ্রহণ করা হয়েছিল, কিন্তু তার পরিবর্তে দেখবলে পাওয়া গেল 14 মহলার পরিবর্তে কিন্তু 40 মহলে একটা অট্টালিকা এনে ধরনের নির্মাণ করা হল। আর
দুয়োটা অট্টালিকাৰ মাজৰ দূৰত্ব অত্যন্ত কম আৰু যাৰ বাবে নেকি এটা বিপদ সংকা বাজিব পাৰে সম্পূৰ্ণ নিৰ্মাণ নোহোৱাকৈ 633টাকৈ ফ্লেট বুক হৈছিল আমি কাখৰিয়া অঞ্চলৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ সমন্তৰালকৈ ইতিমধ্যে প্ৰশাসনে অতি কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ হাতত লৈছে নিৰাপত্তা ব্যৱস্থা কটকটীয়া হৈ পৰিছে কোনো লোক যাতে অসুবিধাৰ সৃষ্টি নহয় কোনো লোকৰ যাতে অসুবিধাৰ সন্মুখীন হ'ব নোৱাৰে তাৰ বাবে প্ৰশাসনে অত্যন্ত কঠোৰতাৰে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে এই প্ৰতিষ্ঠানটো দুটা প্ৰতিষ্ঠানে যিহেতু ভাগ ল'ব মুম্বাইৰ এটা প্ৰতিষ্ঠান আৰু আন এটা প্ৰতিষ্ঠান হৈছে দক্ষিণ আফ্ৰিকাৰ দুয়োটা প্ৰতিষ্ঠানে এই বিস্ফোৰক ব্যৱহাৰ কৰি 3700 বিস্ফোৰক ব্যৱহাৰ কৰি এই সুউচ্চ অট্টালিকাটো ধ্বংসস্তূপত পৰিণত কৰাব ইতিমধ্যে বিস্ফোৰকসমূহ সংযোগ কৰোৱা হৈছে সেই অট্টালিকাটোত 12 ছেকেণ্ডত এনে বিস্ফোৰকেৰে ধাৰাবাহিক বিস্ফোৰণ কৰা হ'ব এনে বিস্ফোৰণতে ভাঙি পৰিব টুইন টাৱাৰ আৰু আমি পুনৰ জনাইছো 3700 কেজি বিস্ফোৰক ইতিমধ্যে সাজু কৰোৱা হৈছে বিস্ফোৰকসমূহ তাত লগোৱা হৈছে আৰু তাৰ পাছতে কিছু সময়ৰ পাছতে 2:30 বজাৰ মাজত মাত্ৰ কিছু সময় আৰু তাৰ সেই সময়তে নিমিষতে ধ্বংসস্তূপত পৰিণত হ'ব মাত্ৰ 12 ছেকেণ্ডত ধ্বংসস্তূপত পৰিণত হ'ব নয়ডা স্থিত টুইন টাৱাৰ এই টুইন টাৱাৰ ধ্বংসৰ পূৰ্বে নয়ডাৰ মাজত কিন্তু কিছু তীব্ৰ উদ্বেগ আৰু আশংকাৰ সৃষ্টি হৈছে কাৰণ এই অট্টালিকা দুটা যেতিয়াই ধ্বংস কৰা হ'ব বিস্তৰ পৰিমাণৰ ক্ষতিকাৰক ৰাসায়নিক পদাৰ্থ বায়ুত মিহলি হ'ব যাৰ বাবে নেকি অসুস্থ হৈ পৰিব পাৰে নয়ডাস্থিত বা নয়ডাত বাস কৰি থকা লোকসকল আৰু সেয়েহে দেখিবলৈ পোৱা গ'ল এটা দিন পূৰ্বে আমি ডাক্টৰ ডি কে গুপ্তাই যিটো সতৰ্কতা স্বাস্থ্য সতৰ্কতামূলক এটা সাৱধানবাণী শুনাইছিল সেই সন্দৰ্ভত তেওঁ কৈছিল যে 7-90 দিনলৈকে স্থানীয় লোকসকলে স্বাস্থ্য সমস্যাত ভুগিব পাৰে গতিকে তেওঁলোকে যাতে বিপদ সংকাসমূহ প্ৰত্যক্ষ কৰি সতৰ্ক হৈ পৰা প্ৰশাসনক যাতে সহযোগিতা আগবঢ়ায় আৰু এই যে এৰিয়াসমূহ প্ৰশাসনে কাষৰীয়া এমেৰেল্ড কোৰ্ট আৰু এটিএছ ভিলেজৰ 5000 বাসিন্দাক ইতিমধ্যে পুৱা স্থানান্তৰ কৰিছে আৰু 7 বজাৰ লগে লগে সেই গোটেইখিনি কাম সম্পূৰ্ণ হৈছে 7:30 বজাৰ ভিতৰত গোটেই সেই ঠাইসমূহত টুইন টাৱাৰটোৰ দাঁতি কাষৰীয়া লোকসকলক খালী কৰোৱা হৈছে তাৰ পৰা তেওঁলোকক স্থানান্তৰ কৰোৱা হৈছে আনকি 2700খনকৈ গাড়ী সেই ঠাইৰ পৰা আঁতৰাই লৈ যোৱা হৈছে 200টাকৈ পোহনীয়া জন্তুক স্থানান্তৰ কৰোৱা হৈছে ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে বিয়লি 2:30 বজাৰ লগে লগে আমি পোনপটীয়াকৈ প্ৰয়াগ নৈ যাওঁ আপোনালোকক সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম 12 ছেকেণ্ড আৰু 12 ছেকেণ্ডত নিখুঁতভাৱে কেনেকৈ আচলতে খহি পৰিব তাক লৈ উৎসুকতা বাঢ়িছে এতিয়া সম্পূৰ্ণ ভাৰতবাসীৰ কাৰণ ভাৰতে এতিয়ালৈ এনে প্ৰক্ৰিয়াৰে নিৰ্মাণ হোৱা অট্টালিকা ভাৰতবৰ্ষে পূৰ্বতে ধ্বংস কৰা দেখা নাই গতিকে তাৰ বাবে জনতাৰ মাজত এতিয়া বিবিধ শংকাৰ সৃষ্টি হৈছে যে কিবা অসুবিধাৰ সন্মুখীন হ'ব নেকি যি দুটা কোম্পানীৰ হাতত আচলতে দায়িত্ব দিয়া হৈছে যি দুটা প্ৰতিষ্ঠানৰ হাতত দায়িত্ব দিয়া হৈছে আমি পুনৰ উল্লেখ কৰিছোঁ সেই আফ্ৰিকাৰ যিটো প্ৰতিষ্ঠানৰ হাতত দায়িত্ব দিয়া হৈছে সেই প্ৰতিষ্ঠানটোৱে পূৰ্বতেও আফ্ৰিকাত এটা অট্টালিকা ধ্বংস কৰিছে 108 মিটাৰ উচ্চতাৰ এটা অট্টালিকা ধ্বংস কৰিছে আৰু সেই 108 মিটাৰ উচ্চতাৰ অট্টালিকাটোৰ কাষতে তাৰ কাষত থকা যিসমূহ তেওঁলোকে অট্টালিকা বচাবলগীয়া হৈছিল বা নিৰাপদে তেওঁলোকে ৰখাবলগীয়া হৈছিল সেই অট্টালিকাসমূহৰ দূৰত্ব আছিল মাত্ৰ 6.5 মিটাৰ দূৰত্বত থকা অট্টালিকাসমূহ তেওঁলোকে খুব সুন্দৰকৈ সুৰক্ষিত কৰি ৰাখিব পাৰিছিল কিন্তু এইবাৰ এক প্ৰত্যাহ্বান আহি পৰিছে কাৰণ আমি কাষত দেখিবলৈ পাইছোঁ বহুকেইটা অট্টালিকা ইতিমধ্যে বেৰি পেলোৱা হৈছে আৰু আৰক্ষীৰ বেৰিকেড দেখিলে আপোনালোকে বুজিব পাৰিব যে আৰক্ষীৰ বেৰিকেড কেনেধৰণৰ আচলতে কৰা হৈছে কিমান কটকটীয়া কৰা হৈছে কোনো ব্যক্তিক সেইফালেৰে যাবলৈ দিয়া হোৱা নাই কোনো ব্যক্তিক যান বাহন লৈ সেইফালেৰে যাবলৈ দিয়া হোৱা নাই বুজনি দিয়া হৈছে তেওঁলোকক আৰু তেওঁলোকে পথ সলনি কৰি দিয়া হৈছে সেই সময়খিনিত আকাশী পথো সম্পূৰ্ণৰূপে নিষেধাজ্ঞা জাৰি কৰা হৈছে আকাশী পথৰ ওপৰতো চোকা নজৰ ৰখা হৈছে যাতে কোনো কাৰণতে একো অসুবিধাৰ সন্মুখীন নহয় এই অট্টালিকাটো ধ্বংসৰ বাবে ব্যৱহাৰ কৰা হৈছে বিশেষ প্ৰযুক্তি ভাৰতবাসীয়ে মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতে সেই দৃশ্যটো প্ৰত্যক্ষ কৰিব আমি টেলিভিশ্যন স্ক্ৰীণত আপোনালোকক নয়ডাস্থিত সেই টুইন টাৱাৰৰ দৃশ্যটো এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ মাজত মাত্ৰ কিছু সময় প্ৰশাসন সাজু হৈ পৰিছে NDRF ইতিমধ্যে সাজু হৈছে বেৰিকেড দেখিবলৈ পাইছে প্ৰশাসনৰ উৰাজাহাজৰ উৰণ ইতিমধ্যে বাতিল কৰা হৈছে কিন্তু এয়া যেন এটা প্ৰত্যাহ্বান এয়া নয়ডাবাসীৰ বাবে এটা প্ৰত্যাহ্বান কাৰণ নয়ডাবাসীয়ে এটা বৃহৎ শব্দ শুনিব তাৰপাছতে ধ্বংসস্তূপত পৰিণত হ'ব এই সুউচ্চ অট্টালিকা কুতুব মিনাৰতকৈ ওখ এই অট্টালিকা ধ্বংসস্তূপত পৰিণত হ'ব এটা বৃহৎ শব্দ হ'ব তাৰপাছত নিমিষতে চাৰখাৰ হৈ পৰিব টুইন টাৱাৰ নয়ডাবাসীৰ সন্মুখত এটা বৃহৎ প্ৰত্যাহ্বান আৰু তাৰপাছত এটা চিন্তা কৰা হৈছে এটা সকলোৱে সতৰ্ক হৈ পৰিছে কাৰণ এই যে 3700 বিস্ফোৰকেৰে যিটো সাজু কৰা হৈছে বিস্ফোৰণৰ বাবে সেই বিস্ফোৰণটোত আচলতে যিসমূহ কৃত্ৰিম জাবৰ ওলাব সেই ধূলিবোৰ স্বাস্থ্যৰ যথেষ্ট অসুবিধা হোৱাৰ সন্মুখীন আহি পৰিছে তেওঁলোক যাতে বিপদ শংকা বাজিছে তেওঁলোকৰ বাবে চিন্তিত হৈ পৰিছে নয়ডাবাসী
ইতিমধ্যে জ্যেষ্ঠ চিকিৎসকে জনাইছে যে 7-90 দিনৰ ভিতৰত তেওঁলোকৰ শ্বাস প্ৰশ্বাসজনিত কিছু সমস্যা হ'ব পাৰে আৰু তেওঁলোকক বিশেষকৈ সতৰ্কতা অৱলম্বন কৰি দিয়া হৈছে তেওঁলোক যাতে ঘৰৰ বাহিৰলৈ নাহে আৰু কেনেকৈ কভাৰ আপ কৰা হৈছে আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এই মুহূৰ্তত টেলিভিছন স্ক্ৰীনত দেখিবলৈ পাইছে ঢাকি দিয়া হৈছে সম্পূৰ্ণৰূপে কাখৰীয়া যিসমূহ অট্টালিকা আছে সেই অট্টালিকাসমূহ ইতিমধ্যে ঢাকি দিয়া হৈছে আৰু কাখৰীয়া যিসমূহ পথ আছে সেই পথসমূহত যান বাহন চলাচলত নিষেধাজ্ঞা ইতিমধ্যে জাৰি কৰা হৈছে আজি 28 আগষ্ট দেওবাৰ আজি 2:30ৰ লগে লগে সেই বিৰল মুহূৰ্তৰ সাক্ষী হ'ব সমগ্ৰ ভাৰতবাসী কিছু সময়ৰ পাছতে 2:30ৰ লগে লগে ভাৰতবাসীয়ে এনে এটা দৃশ্য প্ৰত্যক্ষ কৰিব যিটো দৃশ্য ভাৰতবাসীয়ে পূৰ্বতে কেতিয়াও দেখা নাই মাত্ৰ 12 ছেকেণ্ড সময় আমি পুনৰ জনাইছোঁ মাত্ৰ 12 ছেকেণ্ডতে ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে টেলিভিছন স্ক্ৰীণত আপুনি পোনপটীয়াকৈ আপোনালোকে সম্পূৰ্ণকৈ চাব পাৰিব সেই দৃশ্যটো এই সুউচ্চ অট্টালিকা নিৰ্মাণ কৰা হৈছিল ছুপাৰ টেকে নিৰ্মাণ কৰিছিল সুউচ্চ অট্টালিকা আৰু খবৰৰ সন্দৰ্ভত আমি সবিশেষ আপোনালোকক জনাম যিহেতু পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াম আমি পুনৰ জনাইছোঁ আপোনালোকক মাজত মাত্ৰ কেইটামান মুহূৰ্ত 2:30ৰ লগে লগে ধ্বংসস্তূপত পৰিণত হ'ব নয়দাস্থিত এই টুইন টাৱাৰ যি কুতুব মিনাৰতকৈ ওখ আমি পোনপটীয়াকৈ আমি আমাৰ নিউজ ডেস্কলৈ যাব বিচাৰিছোঁ য'ত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ধীৰাজ ৰায় মেধি আমি তেওঁৰ কাষলৈ যাব বিচাৰিছোঁ হয় ধীৰাজ ৰায় মেধি এই মুহূৰ্তত আমি আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ আমি চেষ্টা কৰিছোঁ তেওঁৰ সৈতে সংযোগ স্থাপন কৰিবলৈ এই মুহূৰ্তত আমি টেলিভিছন স্ক্ৰীণত আপোনালোকক সেই দৃশ্যটো পুনৰবাৰ দেখুৱাইছোঁ মাত্ৰ মাজত 12 ছেকেণ্ড আৰু তাৰ পাছতে দেখিবলৈ পোৱা যাব এনে এটা কাণ্ড যিটো যি ধ্বংসস্তূপত পৰিণত হোৱা দৃশ্য ভাৰতবাসীয়ে কেতিয়াও দেখা নাই আমি ধীৰাজ ৰায় মেধিৰ কাষলৈ গৈছোঁ হয় ধীৰাজ ৰায় মেধি এই মুহূৰ্তত আমি আপোনাৰ কাষলৈ আহিছোঁ এটা বিৰল মুহূৰ্তৰ সাক্ষী হ'ব ভাৰতবাসী এই যিটো হয় ধীৰাজ ৰায় মেধি এই মুহূৰ্তত আমি আপোনাৰ কাষলৈ আহিছোঁ সবিশেষ এইটো এটা যথেষ্ট ডাঙৰ খবৰ ভাৰতত এতিয়ালৈকে এনেকুৱা ঘটনা হোৱা নাছিল যে ইমান ডাঙৰ এটা বিস্ফোৰণ ইয়াতে ভাৰতত হ'ব এনেকুৱা এটা বিৰল মুহূৰ্ত ভাৰতৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ আৰু এই স্ক্ৰীণত আপোনালোকে যথেষ্ট সংখ্যক আমাৰ যিসকল প্ৰাগৰ দৰ্শক আছে তেওঁলোকে যথেষ্ট সংখ্যক ভিজুৱেল আমাৰ দেখি আছে তাত কি ধৰণে ব্যৱস্থা লোৱা হৈছে কি ধৰণে তাতে ব্যৱস্থা প্ৰিকচনাৰী ব্যৱস্থাসমূহ লোৱা হৈছে তাত আমি দেখুৱাইছোঁ এখন ৰঙা ৰঙৰ বাহন যিখন দিনৰ পোহৰত দেখুৱাইছে সেই ৰঙা ৰঙৰ বাহনখন হৈছে এণ্টিফগিং বাহন সেই এণ্টিফগিং বাহনখনেৰে গোটেই এৰিয়াটো যিটো প্ৰায় 1.5 কিলোমিটাৰ অঞ্চল তাক পৰ্যবেক্ষণ কৰা হৈছে সেনেকুৱা কেইবাখনো বাহন তাতে ৰখা হৈছে যাতে তেওঁলোকে সেই গোটেই এৰিয়াটোত ছাৰ্ভিলেঞ্চ কৰিব পাৰে ঠিক তেনেদৰে তাত আমি দেখুৱাইছোঁ এটা ৰাতিৰ ভিজুৱেল যোৱাকালি ৰাতিৰ ভিজুৱেল এটা হৈছে যে তাতে পানী ছটিওৱা হৈছে এই পানী ছটিওৱাৰ কাৰণটো এইটোৱেই যে তাত বায়ুমণ্ডল গধুৰ কৰি তোলা হৈছে তাত সিক্ত কৰি তোলা হৈছে বায়ুমণ্ডল যাতে বিস্ফোৰণৰ ফলত যিমান ধূলি উৎপন্ন হ'ব যিমান ধূলি বাহিৰ হ'ব সেই ধূলিসমূহ যাতে বেছি দূৰলৈকে উৰি যাব নোৱাৰে বায়ুমণ্ডল অধিক পৰিমাণে প্ৰদূষিত কৰিব নোৱাৰে তাৰ কাৰণে যোৱাকালি ৰাতি তাতে পানী ছটিওৱা হৈছে আজি ৰাতিপুৱা তাতে পানী ছটিওৱা হৈছে সেই পানী ছটিওৱা ভিজুৱেলো আমি দেখুৱাইছোঁ তাত ইতিমধ্যে আমি আৰু ভিজুৱেল দেখুৱাইছোঁ যে কিছুসংখ্যক ব্যক্তিয়ে বোমাও তাতে ফিট কৰিছে সেই বিল্ডিঙত সেইসকল আহিছে দক্ষিণ আফ্ৰিকাৰ পৰা আৰু তেওঁলোকক সহযোগ কৰিছে ভাৰতৰ এটা প্ৰতিষ্ঠানে দক্ষিণ আফ্ৰিকাৰ যিটো প্ৰতিষ্ঠান সেইটোৰ নাম হৈছে জেড ডিমলিচন এই জেড ডিমলিচনে যিটো মুম্বাইৰ যিটো আছে এডিফিচ ইঞ্জিনিয়াৰিং তেওঁলোকৰ জৰিয়তে এই বিস্ফোৰণটো সম্পূৰ্ণ কৰিব আৰু ইয়াৰ বাবে তেওঁলোকে খুব সন্তৰ্পণে খুব সতৰ্কতাৰে গোটেই ব্যৱস্থাখিনি গ্ৰহণ কৰিছে গতিকে এই সময়ত দেখা গৈছে যে যিমান ধৰণৰ সতৰ্কতা তাত ল'ব লাগে প্ৰত্যেকটো সতৰ্কতাই খুব জোখি মাখি লগোৱা হৈছে তাত আমি দেখা পাইছোঁ আজি ৰাতিপুৱাৰ ভাগত বা এতিয়াও তাতে কৰা হৈছে এনেকুৱা যে হেলিকপ্টাৰ তাতে বায়ুসেনাৰ হেলিকপ্টাৰ বা যি চিভিল এভিয়েশ্যন আছে তেওঁলোকৰ সহায়ত তাত হেলিকপ্টাৰ ছাৰ্ভিলেঞ্চ কৰা হৈছে তাত যি এয়াৰ ৰুট আছে সেই এয়াৰ ৰুট 1 নটিকেল মাইল অৰ্থাৎ প্ৰায় 1.5-2 কিলোমিটাৰ ভিতৰত 1 কিলোমিটাৰ আৰু 800 মিটাৰ এই ব্যাসত যি হেৰি এয়াৰ ট্ৰেফিক লাইন আছে সেই আকাশীমাৰ্গ বন্ধ কৰি দিয়া হৈছে ইতিমধ্যে কাৰণ এই বিস্ফোৰণৰ ফলত ওপৰলৈকে যথেষ্ট ধূলি যাব পাৰে বা যিকোনো ঘটনা ঘটিব পাৰে গতিকে কোনো ধৰণৰ নিৰাপত্তাজনিত সুৰুঙাত ৰাখিব বিচৰা নাই নয়দাৰ যিটো টুইন টাৱাৰ আছে সেই টুইন টাৱাৰৰ কাষতেই এক্সপ্ৰেছ হাইৱে আছে সেই এক্সপ্ৰেছ হাইৱে ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে কিছু সময়ৰ বাবে মাত্ৰ কিছু সময়ৰ বাবে বন্ধ কৰি দিয়া হৈছে যাতে বিস্ফোৰণৰ পিছত সেইটো আৰু খুলি দিয়া যায়
এই তাতকৈ ডাঙৰ কথা তাত যিসকল স্থানীয় অধিবাসী আছে সেই আৱাসীসকলক তাৰ ওচৰে পাছৰে বিভিন্ন ফ্লেট আছে এপাৰ্টমেণ্ট আছে সেই এপাৰ্টমেণ্টসমূহ যোৱা দুদিন ধৰি তাত চেষ্টা চলাই থকা হৈছে যে তাত যাতে কোনো ধৰণৰ বিস্ফোৰকে আঘাত আনিব নোৱাৰে তাৰ কাৰণে বিশেষ ব্যৱস্থা তাত লোৱা হৈছে ইতিমধ্যে কেইবাটৰপীয়া কাপোৰেৰে সেই এপাৰ্টমেণ্টসমূহ কাষৰ এপাৰ্টমেণ্টসমূহ ঢাকি দিয়া হৈছে আৰু তাৰ যিসকল আৱাসী আছে সেই আৱাসীসকলক ইতিমধ্যে তাৰ পৰা আজি ৰাতিপুৱাই আঁতৰাই অনা হৈছে তাত কেইবাটাও অঞ্চললৈকে আঁতৰাই অনা হৈছে গতিকে আৰু তাত যিসকল আৱাসীৰ পোহনীয়া জন্তু আছে কুকুৰ থাকিব পাৰে বা অন্যান্য যি জন্তু আছে সেই জন্তুসমূহক ইতিমধ্যে এনিমেল স্ক্ৰেচ যি আছে সেই তালৈকে লৈ যোৱা হৈছে অৰ্থাৎ কোনো ধৰণৰ নাগৰিক হওক বা জীৱ জন্তু হওক কোনো ধৰণৰ জীৱ জন্তুৰ বা যি নাগৰিকৰ যি নিৰাপত্তা ব্যৱস্থা তাক লৈ কোনো সুৰুঙা ৰখা নাই এতিয়া প্ৰায় 2:10 গৈছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত 2:15 লগে তাত চাইৰেন বাজিব তাত বিপদ সংকেত বাজিব বিকুল ধ্বনি বাজিব আৰু সেই চাইৰেন বজাৰ পিছতে তাত আচলতে কাউণ্টডাউন আৰম্ভ হ'ব আৰু এই কাউণ্টডাউনৰ লগে ভাৰতবৰ্ষ সাক্ষী হ'ব এক বিৰল ঘটনাৰ যি আটাইতকৈ বৃহৎ বিস্ফোৰণ ভাৰতত সংঘটিত হ'ব আৰু টুইন টাৱাৰ যি দুটা টাৱাৰ আছিল এটা প্ৰায় 32 মহলাৰ আৰু এটা প্ৰায় 29 মহলাৰ আৰু এই দুয়োটা টাৱাৰ মিলি পেলাই ফ্লেট আছিল 915টা এই 915টা ফ্লেট বনাবলৈ 9 বছৰ সময় লাগিছিল 2012 চনৰ পৰা তেওঁলোকে তাত কাম আৰম্ভ কৰিছিল কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে 2014 চনত এক অভিযোগৰ আধাৰত এলাহাবাদ হাইকোৰ্টে সেই টুইন টাৱাৰ অবৈধ আৰু তাক নিৰ্মাণ ভাঙি পেলাব লাগে বুলি এক ৰায়দান দিছিল সেই ৰায়দানৰ পাছতে সেই অভিযোগ এলাহাবাদ হাইকোৰ্টৰ পৰা গৈ পেলাই উচ্চতম ন্যায়ালয় পায় আৰু উচ্চতম ন্যায়ালয়ে যোৱা বছৰ এই একেটা ৰায়দানে বাহাল ৰাখে এলাহাবাদ হাইকোৰ্টৰ ৰায়ে বাহাল ৰাখে ফলত 2011-12 চনৰ পৰা 2022 চনৰ মাজভাগলৈ অৰ্থাৎ 2021 চনতে তাৰ ৰায়দান আহিছিল সেইকাৰণে 9 বছৰ এই 9 বছৰীয়া যি পৰিক্ৰমাত অন্তত সি টাৱাৰটোৱে অন্তত আইনী যুঁজৰ মাজতে সি নিৰ্মাণ কাৰ্য চলাই ৰাখিছিল সেই 9 বছৰীয়া যুঁজৰ অন্তত এই টাৱাৰটো ভাঙিব ওলাইছে আৰু আটাইতকৈ ডাঙৰ কথা যে এই টাৱাৰটো ভাঙিবলৈ ইমান বৃহৎ পৰিমাণৰ এটা বৃহৎ এটা অট্টালিকা ভাঙিবৰ কাৰণে দুটা অট্টালিকা ভাঙিবৰ কাৰণে সময় ল'ব মাত্ৰ 9 ছেকেণ্ড এইটো বিশেষজ্ঞসকলে থিৰাং কৰিছে যে 9 ছেকেণ্ডৰ ভিতৰত এই গোটেই বিস্ফোৰণ বিল্ডিংটো ভাঙি পেলোৱা হ'ব আৰু ইয়াৰ বাবে প্ৰয়োজন হ'ব প্ৰায় 3,700 কিলো বিস্ফোৰক এই বৃহৎ সংখ্যক বিস্ফোৰক আনিবৰ কাৰণে ইতিমধ্যে তেওঁলোকে যোৱা কেইবাদিনো ধৰি প্ৰায় 1 সপ্তাহ ধৰি তাত বাহৰ পাতিছে বিশেষজ্ঞৰ দলে বিশেষ মেধি আমি পৰৱৰ্তী মুহূৰ্তত পুনৰ আপোনাৰ কাষলৈ যাম আমি পুনৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ যিহেতু খবৰ লৈ আহিছোঁ এই মুহূৰ্তত কেইটামান মুহূৰ্তৰ পাছতে ভাৰতবাসীয়ে প্ৰত্যক্ষ কৰিব এনে এটা দৃশ্য পূৰ্বতে নেদেখা এটা দৃশ্য